মঘাই ওজা বঁটা প্ৰাপক ঢুলীয়া শিল্পী তথা সদৌ অসম ঢুলীয়া শিল্পী সন্মিলনীৰ প্ৰাক্তন সভাপতি হিত ওজাৰ উপজাদিন পালন। অসমীয়া সংস্কৃতিৰ লোকবাদ্যৰ ঢোলটিকে বুকুত সাৱটি আজীৱন ঢোলবাদ্য চৰ্চা কৰি নিজকে এগৰাকী ঢুলীয়া শিল্পী হিচাপে প্ৰতিষ্ঠিত কৰা গোলাঘাট জিলাৰ দৈগ্ৰং মিৰিপথাৰ গাঁৱৰ হিতেশ্বৰ হাজৰিকাই জীৱনৰ 80 বছৰ অতিক্ৰম কৰি 81 বছৰ বয়সত ভৰি দিলে। বিখ্যাত ঢুলীয়া শিল্পী হিচাপে আজি 40 বছৰ ভৰি দিছে। আজি আপুনি 40 বছৰ শিল্পী জীৱনৰ অভিজ্ঞতাৰ বিষয়ে কওকচোন। হয়, মোৰ আজি 80 বছৰ পূৰ্ণ হৈছে। এই 80 বছৰৰ পাৰ কৰাৰ যিটো মোৰ অভিজ্ঞতা মানে কি আৰু, ধৰক সৰু কাল চোৱাৰ পৰাই পঢ়াটো মোৰ মধ্য অসমীয়া এম ভি স্কুল পাছ কৰিলোঁ, তাৰপিছত হাইস্কুলৰ 2টামান ক্লাছ গ'লোঁ আৰু আৰ্থিক অৱস্থা বৰ ভাল নহয়, সেইকাৰণে খেতি কৰিবলগীয়া হ'ল। যে সৰুকালৰ পৰা খেতি বাতি কৰোঁ আৰু মোৰ সৰুকালৰ পৰাই বৰ এটা গীত মাত, বাদ্যযন্ত্ৰ আৰু নৃত্য এইবিলাকত বৰ মই ভাল পাওঁ আৰু প্ৰায় সৰুৰে পৰা মই সূত্ৰ নাচোঁ আৰু কৃষ্ণ নৃত্য আৰু বিহু নৃত্য আৰু খোলো বজাওঁ, ঢোলো বজাওঁ, নেগেৰাও বজাওঁ, নাম দিহানাম আৰু নাগাৰা নাম আৰু বিহু নাম, মানে আপুনি সকলো দিশতে পাৰে। সেইখিনি বৰ বেছি পাকৈত নহয় যদিও মানে সকলোতে অলপ অলপ আছে বাদ্যৰ ভিতৰতো, তেনেধৰণৰ ঢোল, খোল, দবা, নেগেৰা আৰু বাঁহী, পেঁপা এইবিলাকো অলপ অলপ অভ্যাস মোৰ সৰুৰ পৰাই সকলোখিনিত আছে আৰু সেইখিনি কৰি ভাল পাওঁ। আৰু খুব মই মনোযোগেৰে যেতিয়া ঢুলীয়া খেল হয় বিয়াত খুব ভাল পাওঁ মই, গতিকে ময়ো যদি ওজা হ'লোহেঁতেন, ময়ো খেল কৰিব পাৰিলোহেঁতেন এই ভাৱটো মোৰ আহিলত আৰু মই শিকিবলৈ তেতিয়া বৰ এটা আগ্ৰহ হ'ল। কিন্তু আশে পাশে ওচৰত ওজা নাই আৰু আগতে আমাৰ দদাইদেৱে বজাইছিলে, আমাৰ ককা দেউতা ওজা আছিলে, ককা দেউতাক তেনেকৈ নেদেখিলোৱেই, দদাইদেৱেও ঢোল এৰিলে মই যেতিয়া জনা হৈছোঁ। আৰু দদাইদেউৰ লগত যিকেইজন পালি আছিলে সেইকেইজনেও এৰিলে, তাৰপৰা পুতলা ওজাৰ ওচৰত মই ঢোল শিকিবলৈ মন মেলিলোঁ, তেখেতৰ ওচৰলৈ গ'লোঁ। তেখেতে আকৌ অকলে নিশিকায়, যোৰা হিচাপেহে শিকায়। এতিয়া যোৰা মই 8-10জন ল'ৰা গোট খাই আকৌ তেওঁ পথাৰৰ মাজত ঘৰ সাজিব লাগিব, তাত তেখেতসকলে শিকাব, গতিকে বহু অসুবিধাৰ মাজেৰে মই সেইটো বাদ দিলোঁ। বাদ দিলত সেই আমাৰ দদাইদেউ লগত যিজন ঢোল বজাইছিলে সেইজনে বোলে হ'ব ময়ে শিকাই দিম তোক, বোলে আপুনি জানে জানো, বোলে হ'ব মই পাৰিম তোক শিকাব। কিন্তু ঢোল নাই, এটা ঢোল মই চেপাগুৰি বাগানৰ পৰা চাহ মজদুৰ এজন মানুহৰ পৰা মই কিনি আনিলোঁ, বেছি পইচা নহয়, 7 টকা দি প্ৰথম সেই ঢোলটোতে মই আৰম্ভণি। আৰু ঢোলটো চোৱাই আনিবলগীয়া হ'ল, তেতিয়া 4 টকা দি চোৱাই আনিলোঁ। আনি সেই ঢোলটো মাত্ৰ মই 3 দিন মানে গুৰুৱে যিটো মোক শিকাইছে সেইটো মই বজাইছোঁ 3 দিন। 3 দিনত মোক পাৰিবি বুলি খুব আশ্বাস কৰিছে, তইতো পাৰিয়ে গৈছা, মই যিহকে কৈছোঁ তই তাকে ঢোলত ফুটাবলৈ চেষ্টা কৰিছ বা ফুটাইছ, তই পাৰিবি। এতিয়া মোৰো মনটো মানে আগবাঢ়ি গ'ল আৰু ঢোলটো মোৰ ৰখি থানতে থৈ দিব আৰু মই মানে মই ৰাতিও যেন তাক বজাম এনেকুৱা লাগে আৰু। আৰু কেইদিনৰ পাছতে এখন বিয়াত মোক লৈ গৈছে দুজনমান মোতকৈ ডাঙৰ ককাইদেউহঁত হয়, আৰু তাত গৈ পেলাই মই টেকেলি পানী তোলাত গৈ পেলাই ঢোলটো বজাইছোঁ প্ৰথম, আৰু তেতিয়া সকলোৱে মোক ভাল পাইছে, কৈছে কাইলৈ দৰাৰ লগত তোক লৈ যাম তাত বজাব লাগিব। প্ৰথম মই এই গোলাঘাট পদুমণিতে দৰাৰ লগত গৈ পেলাই ঢোল বজাইছোঁ।
খেল কৰিছোঁ আৰু সেইদিনাখন মাত্ৰ ছদিন ঢোল শিকিয়ে মই খেল কৰিছিলোঁ। সেই খেলৰ প্ৰায় তাতে মোক এজনে মাতিছে ঘিলাধাৰীলৈ, আৰু তাতো সেই খেলেই। কিন্তু মোৰ লগৰ সমনীয়া এজন ওলাই, মোৰ তেতিয়া খুব বয়স ধৰক 16 বছৰ হ'ব আৰু, সেই তেওঁৰো সিমানেই হ'ল। আৰু খুব ৰাইজে ভাল পালে, আমি ল'ৰা মানুহ ঢোল বজালোঁ, খুব আনন্দ পালে। আৰু সেই তেতিয়াই ওলাই যোৱা আৰু, তেতিয়াৰ পৰা ঢোল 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 গোটেই অসমৰ চুকে কোণে যিমান ওজা আছিলে, উত্তৰ পাৰৰ পৰা ধৰি দক্ষিণ পাৰৰ যিমান ওজা আছে সকলোৰে লগতে মই বাদ্য পৰিৱেশন কৰিছোঁ। মাত্ৰ মোক খেলৰ কাৰণে নিয়ে, মই বান্ধনী মেলনী আৰু নানা ৰকমৰ কুস্তি এইবিলাক মই নিজেই কিছুমান আৱিষ্কাৰ কৰি ৰং ৰহস্য দিবৰ কাৰণে মই বহুত চেষ্টা কৰিলোঁ। আপোনাৰ নিজৰ সৃষ্টি কিছুমান সৃষ্টি বহুত আছে মোৰ নিজৰ সৃষ্টি, আৰু সেইখিনি তেতিয়া মোক আমাৰ অসম ঢুলীয়া শিল্পী সন্মিলন যেতিয়া প্ৰতিষ্ঠা হ'ল, তেতিয়া সেই সময়তে অসম প্ৰতিযোগিতা এখন হৈছিলে, কোলাই ওজাৰ মৃত্যুৰ স্মৃতিত ঢোল বাদন প্ৰতিযোগিতা। 101 প্ৰতিযোগীয়ে তাত যোগদান কৰিছিলে, তাত মই প্ৰথম স্থান হ'লোঁ, আৰু তেতিয়া খুব ভাল পাইছে মোক। আৰু এইটো প্ৰায় কি কি বঁটা পাইছে এতিয়ালৈকে? বঁটাটো মই ঢোল বজাই যেতিয়া চেঙেলীয়াত সময়ত মই বিয়া ঘৰত আৰু সভাঘৰত যেতিয়া মই বাদ্যযন্ত্ৰ পৰিৱেশন কৰোঁ, তেতিয়া এই ঢুলীয়া হেৰি আমাৰ বিহু সন্মিলনবিলাকত প্ৰতিযোগিতা হয়, এই প্ৰতিযোগিতাত প্ৰায় মই পুৰস্কাৰ পাওঁ। আৰু বিবাহতো তেনেকৈ এবাৰ মোক জপৰাজানত দিছিলে এজন ওজাই, ওজাজনৰ নামো পাহৰিছোঁ বাৰু, এটা মেডেল। আৰু এই প্ৰায় মাঘাই ওজাৰ লগত যেতিয়া আহিছিলে আধাৰ সত্ৰত, আৰু তাৰপিছত সৰু বৰ যিমানখিনি ওজা আছে সকলোৰে লগতে মোৰ বৰ প্ৰিয় আছিলে, আৰু মই প্ৰায় খেলতেই থাকোঁ। আৰু প্ৰতিযোগিতাবিলাকত প্ৰায় মই জইন কৰোঁ, তেতিয়া অসম প্ৰতিযোগিতাত 3 বাৰ মই প্ৰথম স্থান পাইছোঁ, আৰু বাকী কৰ্মশালাতো মই প্ৰথম স্থানেই পাইছোঁ। এইগৰাকী লোকবাদ্য শিল্পীয়ে জীৱনত বহুকেইটা বঁটা সন্মান ৰাজহুৱা সম্বৰ্ধনাৰে স্বীকৃত হৈছে। তেখেতে লাভ কৰা উল্লেখযোগ্য বঁটাসমূহ হ'ল অসম ঢুলীয়া শিল্পী সন্মিলনে আয়োজন কৰা মঘা স্মৃতি চলন্ত শ্বিলং, একেৰাহে 3 বছৰ লাভ কৰাৰ লগতে কেইবাবছৰো অসম ভিত্তিক ঢোল বাদন প্ৰতিযোগিতাত শ্ৰেষ্ঠ ঢুলীয়া সন্মান লাভ কৰি আহিছে। নুমলীগড়ৰ পৰা জানমণি দত্ত, ৰিপৰ্ট প্ৰাতঃ টাইম।